Hello students, welcome to Senikutha. Ami class 6 science or chapter number 5 separation of substances to discuss kori asilu. Last class ot ami part 1 pohilu. Aji ami part 2 eta important topic pohim aru hetu hoise methods of separation mane tumar pithokikornor poddhoti. So eta mixerot duta ba tatkoi beshi upadan thake, components thake. Tare eta components ami extra jeta kori dim misron tur pora hetuke koa hoy tumar methods of separation. Thik ase. Aha aji ami sei separation keneke korim tar keitaman poddhoti pohim. We will discuss some simple methods of separating substances that are mixed together. আৰু আজি আমি কেইটামান সহজ পদ্ধতি ডিসকাস কৰিম যাৰ দ্বাৰা সেপাৰেটিং কোৱা হয় তোমাৰ কম্পোনেন্টস বোৰ ঠিক আছে মিক্স কম্পোনেন্টস এটাৰ পৰা এটা পাৰ্টিকুলাৰ কম্পোনেন্ট বেলেগ কৰি দিয়া হয় You may come across some of these methods being used in day-to-day activities আৰু তুমি এনেকুৱা মেথড তোমালোকে দৈনন্দিন জীৱনত দেখিছা আমাৰ ফাৰ্স্ট মেথডটো হৈছে হ্যান্ড পিকিং হাতেৰে বাছি উলিওৱা ঠিক আছে আহা হ্যান্ড পিকিং নু কি আজি চাও Activity 2 Bring a packet of grain purchased from a shop to the classroom Classroom ole tumi শস্যৰ এটা পেকেট দোকানৰ পৰা কিনি লৈ যোৱা grain মানে হৈছে শস্য purchase মানে হৈছে কিনি নিয়া আৰু shop মানে হৈছে দোকান ঠিক আছে Now spread the grain on a sheet of paper এখন বহি পাত লোৱা আৰু তাত গ্ৰেইনবোৰ শস্যবোৰ স্প্ৰেড কৰি দিয়া পেলাই দিয়া Do you find only one kind of grain on the sheet of paper তুমি পেপাৰখনত খালি শস্যগুৰে পাইছানে Are there pieces of stone husk broken grain and particles of any other grain in it তাত তোমালোকে হিল husk bakoli broken grain bhanga শস্যবোৰ and particles of any other grain আৰু বেলেগ শস্যৰ কিবা পাৰ্টিকল পাইছা নেকি সেই স্প্ৰেড কৰি দিয়া শস্যখিনিত Now remove with your hand the pieces of stone husk and other grains from it আৰু হাতে দি তাত থকা হিল বাকলিবোৰ অতৰাবলৈ ট্ৰাই কৰা ঠিক আছে These methods of hand picking can be used for separating slightly larger sized impurities. So, এই hand picking পদ্ধতিটো তোমাৰ ডাঙৰ impurity অশুদ্ধি থকা বস্তুবোৰ সেপাৰেট কৰিব পাৰি যেনেকৈ ইয়াত শিলটো ডাঙৰ বাকলিবোৰ ডাঙৰ সো আমি বাকলিবোৰ হাতেৰে ধৰি অতৰাই দিব পাৰিছো ঠিক আছে Like the pieces of dirt, stone and husk from wheat, rice or pulses take আমি ঘেহু বা চাউলৰ পৰা আমি এনেকুৱা লেতেৰা অশুদ্ধি হিল বাকলিবোৰ অতৰাব পাৰো হ্যান্ড পিকিং দি সো হ্যান্ড পিকিং মানে হৈছে হাতেৰে বাছি উলিওৱা এটা পদ্ধতি আমি এটা পইম থ্ৰেচিং মৰণা মৰা You must have seen bundles of wheat or paddy stalks lying in the field after harvesting the crop খেতি চপোৱাৰ পিছত তোমালোকে ঘেহু বা ধানৰ মুঠি পথাৰত পেলাই থোৱা নিশ্চয় দেখিছা stalks মানে হৈছে ঠাৰি stalks are dried in the sun before the grain is separated from them শস্যবোৰ সেই মুঠিৰ পৰা সেপাৰেট কৰি দিয়াৰ আগতে তোমাৰ সেই ঠাৰিবোৰ ৰ'দত শুকোৱা হয় Each stalk has many grain seeds attached to it আৰু প্ৰতিটো মুঠিতে প্ৰতিটো ঠাৰিতে তোমাৰ বহুত শস্য আছে ঠিক আছে আৰু আমি জানো যে ধানৰ এটা থুকত কিমান ধান লাগি থাকে তোমালোকে নিশ্চয় দেখিছা Imagine the number of grain seeds in hundreds of bundles of stalks lying in the field ঠিক আছে তোমালোকে চোৱা এঠুক ধানৰ থুকতে তোমাৰ কিমান শস্য থাকে আমি জানো কিমানটা ধান থাকে জানো তেনেকুৱা 100 তোমাৰ মুঠিত কিমান শস্য থাকিব তুমি এবাৰ ভাবি চোৱা How does the farmer separate grain seeds from those bundles of stalks আৰু খেতিয়কজনে সেই ধানৰ শস্যবোৰ কেনেকৈ ইমানবোৰ মুঠিৰ পৰা বেলেগ কৰে তোমালোকে এবাৰ ভাবি চোৱা One may pluck mangoes or guavas from the trees
মেংগো আৰু গুৱাভা মধুৰিআম যি কাৰণে ডাঙৰ সেই কাৰণে আমি সিহঁতক হাতেৰে অতৰাব পাৰোঁ বাট গ্ৰেইন সিডছ শস্যৰ বীজ আৰ মাছ স্মলাৰ দেন দ্য মেংগোজ অৰ গুৱাভাৰ্ছ কিন্তু এই শস্যৰ বীজবোৰ আম আৰু মধুৰিআমতকৈ বহুত বেছি সৰু হয় গতিকে আমি হাতেৰে সিহঁতক ছিঙিব নোৱাৰোঁ এটা পেজ নাম্বাৰ 35 টো চোৱা so plucking them from their stalks would be impossible so সিহঁতৰ মুঠিৰ পৰা ধানবোৰ হাতেৰে ছিঙাটো অসম্ভৱ how does one separate grain seeds from their stalks so এই মুঠিৰ পৰা শস্যবোৰ কেনেকৈ বেলেগ কৰা হয় তোমালোকে চোৱা the process that is used to separate grain from stalks is threshing চোৱা এটা পদ্ধতি যিটোৰ দ্বাৰা সেই শস্যবোৰ এটা ঠাৰিৰ পৰা ধানৰ এটা ঠাৰিৰ পৰা অতৰাই আনা হয় সেইটোকে কোৱা হয় তোমাৰ থ্ৰেছিং মৰণা মৰা তোমালোকে নিশ্চয় তোমালোকৰ ঘৰত মৰণা মৰা দেখিছা য'ত ধানবোৰ পেলাই থৈ দিয়ে তাৰ ওপৰত গৰু চলাই দিয়ে বা কেতিয়াবা মেচিন মাৰিও আমি সেই মৰণাটো মাৰিব পাৰোঁ ইন দিছ প্ৰচেছ দ্য ষ্টেক্স আৰ বিটেন টু ফ্ৰী দ্য গ্ৰেইন চিডছ আৰু এইটো প্ৰচেছত সেই মুঠিবোৰ তোমাৰ কুবোৱা হয় আৰু কুবাই তাৰ পৰা শস্যবোৰ পেলাই দিয়া হয় সামটাইমছ থ্ৰেছিং ইজ ডান উইথ দ্য হেল্প অফ ব্লকছ আৰু কেতিয়াবা মৰণাবোৰ বলদবোৰ দ্বাৰা মাৰা হয় মেচিনছ আৰ অলছ' ইউজ টু থ্ৰেছ লাৰ্জ কোৱান্টিটিজ অফ গ্ৰেইন আৰু কেতিয়াবা বহুত ধান থাকিলে সেইটো তোমাৰ মেচিন দিও মাৰা হয় নেক্সট এতিয়া আমি পঢ়িম পেজ নাম্বাৰ 35 ৰে উইন'য়িং জৰা বা দিয়া এক্টিভিটি 3 মেক এ মিক্সাৰ অফ ড্ৰাই চেণ্ড উইথ sawdust or powdered dry leaves তোমালোকে এটা মিক্সাৰ বনোৱা চেণ্ড বালি আৰু তোমাৰ কাঠৰ গুৰি দি sawdust মানে হৈছে কাঠৰ গুৰি keep this mixer on a plate or a newspaper আৰু এই মিক্সাৰবোৰ এখন প্লেট বা এখন বাতৰি কাকতত থোৱা look at this mixer carefully এই মিক্সাৰটো তোমালোকে ভালকে মন কৰা can the two different components be made out easily আৰু এই দুটা components easily extra কৰি দিব পাৰি নেকি are the sizes of particles of the two components similar আৰু সেই দুইটা পাৰ্টিকল চেণ্ট আৰু sawdust দুইটা দেখিবলৈ একে নেকি বা হিহঁতৰ সাইজ কেটা একে নেকি when it be possible to separate the components by hand picking আৰু এইটো তোমাৰ hand picking হাতে দি আমি দুইটা বস্তু এক্সট্ৰা কৰিব পাৰো নেকি now take your mixer to an open ground আৰু তোমাৰ মিক্সাৰবোৰ এতিয়া সেই বালি আৰু তোমাৰ কাঠৰ গুৰি মিক্সাৰটো খোলা ঠাইলৈ লৈ যোৱা and stand on a raised platform আৰু এটা ওখ ঠাইত উঠি লোৱা put the mixer in a plate or sheet of paper মিক্সাৰবোৰ প্লেট এখনত বা বহিপা দেখিলাত পেলাই লোৱা hold the plate or the sheet of paper containing the mixer at your shoulder height যেতিয়া তুমি ওখ ঠাই এখনত উঠিবা তেতিয়া তুমি লগতে সেই পেপাৰখন লৈ যোৱা তোমাৰ লগত য'ত তুমি ধুলি আৰু তোমাৰ কাঠৰ গুৰিখিনি মিক্স কৰি লৈছা ঠিক আছে tilt it slightly so that the mixer slides out slowly so তুমি এতিয়া সেইখিনি লাহে লাহে ওপৰৰ পৰা পেলাই দিয়া what happen do both the components sand and sawdust fall at the same place আৰু তোমাক খুৰিছে তুমি দেখি মানে যে বালি আৰু কাঠৰ গুৰিখিনি ওপৰৰ পৰা যেতিয়া আমি পেলাই দিছো একেখিনি ঠাইতে পৰিছে নহয় এটো কেতিয়াও একেখিনি ঠাইতে নপৰিব কাৰণ চোৱা কিয় হয় কাঠৰ গুৰিটো বহুত সৰু হয় আৰু বালিটো কাঠৰ গুৰিতকৈ অলপ হেভি হয় যেহেতু বালিটো হেভি হয় গতিকে বালিটো নিজৰ ঠাইত পৰিব কিন্তু কাঠৰ গুৰিবোৰ বতাহত উৰি যাব আৰু তেতিয়া তোমাৰ কাঠৰ গুৰি আৰু তোমাৰ ধুলি বালি পৰা এক্সট্ৰা হৈ যাব তাৰপিছত চোৱা is there a component that blows away আৰু তোমালোকে বতাহত উৰি যোৱা এটা উপাদান দেখিছা নেকি যেটো হ'ব তোমাৰ কাঠৰ গুৰা did the wind manage to separate the two components আৰু বতাহে সেই দুটা কম্পোনেন্টক সেপাৰেট কৰি দিব পাৰিলেনে this method of separating components of a mixer is called winnowing আৰু এইটোকে কোৱা হয় তোমাৰ বা দিয়া বুলি winnowing ঠিক আছে এইটো প্ৰসেসটো কোৱা হয় winnowing winnowing is used to separate heavier and lighter components of a mixer by wind or by blowing air
বতাহ বলাই বা বতাহৰ দ্বাৰা আমি এনেকুৱা এটা পাতল বস্তু আৰু এটা হেভি বস্তু যেতিয়া মিক্স হৈ থাকিব সেই দুটা বস্তু আমি এক্সট্ৰা কৰিব পাৰোঁ This method is used by farmers to separate lighter husk particle from heavier seeds of grain চোৱা এতিয়া তোমাৰ এই পদ্ধতিটো ইউজ কৰে খেতিয়কবোৰে যেতিয়া সিহঁতে সেই শস্যৰ বাকলি আৰু আসল শস্যবোৰ সেপাৰেট কৰিব লগা হয় তেওঁলোকে ওখ ঠাই এখনৰ পৰা পেলাই দিয়ে ধানখিনি আৰু তেতিয়া বাকলিবোৰ বতাহত উৰি যায় আৰু ধানখিনি তলত পৰি যায় The husk মানে হৈছে বাকলি Particles are carried away by the wind বতাহে সেই বাকলিবোৰ উৰুৱাই নিয়ে The seeds of grain get separated and form a heap near the platform for winnowing আৰু সেই ধানবোৰ তলত পৰি যায় পৰি একলগ হৈ থাকে The separated husk is used for many purposes such as fodder for cattle আৰু এই বাকলিবোৰ জীৱ-জন্তু গৰু ছাগলীক বা গৰু মহক খাদ্য হিচাপে দিব পাৰি এতিয়া সো আমাৰ লাষ্ট টপিক সিভিং চালনীৰে চলা Sometimes we may wish to prepare a dish with flour কেতিয়াবা আমি আটা গুৰিৰে কিবা বস্তু বনাব ট্ৰাই কৰো We need to remove impurities and ban that may be present in it আৰু আমি কেতিয়াবা ইম্পিউৰিটিবোৰ অটৰাই দিব বিচাৰো আৰু তাৰ থকা বাকলিবোৰ আমি অটৰাই দিব বিচাৰো What do? We see a sieve and pour the flour into it আৰু তাত আমি কিছুমান বাকলি দেখো ঠিক আছে সেই বাকলিবোৰ অটৰাবলৈ আমি চালনী এখনত থৈ দিও সেই আটা গুৰিবোৰ Sieving allows the fine flour particles to pass through the holes of the sieve while the bigger impurities remain on the sieve আৰু তেতিয়া তোমাৰ কি হয় সেই আটা গুৰিবোৰ চালনীয়ে যেতিয়া আমি চালি দিও তেতিয়া তললৈ পৰি যায় এনেকে আটা গুৰিবোৰ ইয়া তললৈ পৰি যায় আৰু আটা গুৰিৰ লগত থকা হেভি পাৰ্টিকলবোৰ চালনীখনত ৰখি যায় In a flour mill impurities like husk stones are removed from wheat before grinding আৰু তোমাৰ মিলটো তোমাৰ সেই stones আৰু বাকলিবোৰ শস্যৰ পৰা বেলেগ কৰি লোৱা হয় Usually a bag full of wheat is poured on a slanting sieve The sieving process pieces of stones Sieving removes pieces of stones, stalk and husk that may still remain with wheat after threshing and winnowing So, sieving process to তোমাৰ threshing আৰু winnowing কৰা পিছতো কিছুমান তাত হিল আৰু বাকলি থাকিব পাৰে সেই বাকলিবোৰ sieving process টোৱে অটৰাই দিয়ে So students আজিলৈ ইমানেই আমি ইয়াৰ next part next ভিডিঅ'ত চাম Thank you